হেল্ল' গাইজ, আজি এটা নতুন কোমোৰা ৰেচিপি লৈ আহিছোঁ। ধুনীয়াকৈ এনেকৈ দীঘল কৰি ফালা কৰি লৈ ধুনীয়াকৈ এনেকৈ চেলাই ল'ব। মাজত দুই ফালা কৰিলে হয়, এনেকৈ ধুনীয়াকৈ চেলাই ল'ব। ধুনীয়াকৈ এনেকৈ গোল গোল কৰি কাটি ল'ব। অলপ দুই ভাগ কৰিব পাৰি যেনে সেনেকৈ ৰাখিব লাগিব। এনেকৈ পকেট বনাই ল'ব লাগিব। কোমোৰাখিনি ধুনীয়া কৰি এনেকৈ পকেট বনাই ল'ম, যাতে ইফালেও কাটি নাযায় সিফালেও কাটি নাযায়। গোটেইখিনি এনেকৈ কাটি ল'ম। এনেকৈ ভিতৰত জানো বস্তু সোমাই দিয়া যায়। এনেকৈ ধুনীয়াকৈ কাটি ল'ম। এনেকৈ জানো দুই ভাগ হৈ যায়। গোটেইখিনি কাটি লৈছোঁ মই। এনেকৈ জানো দুই ভাগ হৈ থাকে। এতিয়া মাছখিনি ভাজি লৈছোঁ। ভাজা মাছখিনি ধুনীয়াকৈ কাটা বাছি ল'ম। সৰু সৰু কাটা গোটেই পেলাই লওঁ। এনেকৈ ধুনীয়াকৈ গোটেইখিনি বাছি লৈছোঁ। অলপ আদা বটা দিছোঁ, অলপ ৰহুন বটা দিছোঁ, অলপ পিঁয়াজ ভুজি দিছোঁ, অলপ কেঁচা জলকীয়া ভুজি দিছোঁ, অলপমান মছলা জ্বালা গুড়া দিছোঁ, অলপ হালধি গুড়া অলপ দি দিছোঁ, অলপ নিমখ দি লৈছোঁ আৰু অলপ গৰম মছলাৰ গুড়া দি লৈ দিছোঁ। এনেকৈ ধুনীয়াকৈ সানি ল'ম গোটেইখিনি। ভালকৈ সানি ল'ম। এই সানা বস্তুখিনি কোমোৰাৰ ভিতৰত সোমাই দিব লাগিব। আৰু ধুনীয়াকৈ সানা হৈ গ'ল। এতিয়া এনেকৈ কোমোৰাৰ ভিতৰত সোমাই দিম। মাছ, পিঁয়াজ, কেঁচা জলকীয়া এনেকৈ ধুনীয়াকৈ সোমাই ল'ম। গোটেইখিনি কোমোৰাতে সোমাই ল'ম। যেইটা আছে গোটেইটা সোমাই ল'ম। এনেকৈ বেচন লৈছোঁ, অলপ নিমখ দি লৈছোঁ, অলপ জলকীয়া গুড়া দিছোঁ, অলপ হালধি গুড়া দি লৈছোঁ, অলপ মছলা গুড়া দিছোঁ, অলপ গৰম মছলা গুড়া। এইটো আমি অলপ বেটাৰ বনাই লওঁ। চাউলৰ গুড়া আৰু বেচন এনেকৈ ধুনীয়াকৈ সানি লৈছোঁ। ধুনীয়াকৈ এটা বেটাৰ বনাই লওঁ। এতিয়া কোমোৰাখিনি ইয়াতে ডুবাই দিব লাগিব। কোমোৰাখিনি এনেকৈ ডুবাই লওঁ। বস্তুখিনি ওলাই নাযায়, সেনেকৈ ধুনীয়াকৈ লাহে লাহে
কেৰাহী এটা গৰম কৰি তাতে ৰিফাইন ঢালি দি পিছত কোমোৰাখিনি এনেকৈ ভাজি লওঁ। ধুনীয়াকৈ এক পিচ দি ভাজি এক পিঠি হোৱাৰ পিছত ধুনীয়াকৈ উল্টা দি ল'ব। আৰু পিচ দি ল'লোঁ। অলপ দেৰিকৈ উল্টা দিব লাগিব। ধুনীয়াকৈ উল্টা দি ল'ব লাগিব। যাতে আমাৰ বস্তুখিনি ওলাই নাযায়, লাহে লাহে উঠাব। লাহে লাহে জুইত ভাজিব নহ'লে বস্তুখিনি পুৰি যাব, আকৌ কোমোৰাখিনি নহ'ব। সেইকাৰণে লাহে লাহে জুইত ভাজিব লাগিব। জুইটো কমাই লৈ ভাজিব লাগিব। আৰু উঠাই দি লওঁ। হৈ গৈছে, ধুনীয়াকৈ নমাই ল'ম বস্তুখিনি। এই আমাৰ হৈ গ'ল কোমোৰা ভাজি, মাছেৰে চাল কোমোৰাৰ ফুল কৰা চাল কোমোৰা ভাজা। গৰম ভাতৰ লগত খাই চাব আৰু।